हेलो फ्रेंड्स, वेलकम टू माय चैनल होम आइडिया विथ रंजिता। मैं रंजिता आज दूटा रेसिपी लिखी अति स्वाद लगा और मसमसिया। रेसिपी दूटा एटी भेन्दिर कुरकुरी और आन एटी भेदाइलता पात और मसूर दाइल पकड़ी। केनेदरेनो बनाओ आहकसुन चाओ। এইখিনি কেইটামান মাটিমাহৰ দাইল আৰু মচুৰ দাইল এঘণ্টামান আগতে তিয়াই থৈছিলোঁ আৰু এইকেইটা হৈছে ভেদাইলতা পাত। মই ভালদৰে ধুই চাফা কৰি লৈছোঁ আৰু এইকেইটামান নহৰু ফুট, অকণমান আদা, কেঁচা জলকীয়া, নিমখ আৰু নৰসিংহৰ পাত, একেবাৰে কোমল পাত কেইটামান লৈছোঁ। এই গোটেইখিনি মিশ্ৰণে মই এতিয়া এটা মিক্সি জাৰত লৈ গুড়ি কৰি ল'ম। বেছি গুড়ি কৰিব নালাগে, অকণমান গুড়ি কৰিলেই হ'ব। মচুৰ দাইলখিনি গুড়ি কৰা হৈ গ'ল। এতিয়া মই ভেদাইলতা পাতকেইটা অকণমান কাটি লৈছোঁ, লৈ মিক্সি জাৰত দি দিছোঁ। তাত নহৰুকেইটা দিছোঁ, জলকীয়া আৰু সোৱাদ অনুসৰি নিমখ দিছোঁ। এইখিনি মোৰ গুড়ি কৰা হৈ গ'ল। গুড়ি কৰি থোৱাৰ পিছত মই এটা সৰু চাইজৰ পিঁয়াজ লৈছোঁ। পিঁয়াজটো হাতেৰে অকণমান মোহাৰি লৈছোঁ। মোহাৰি লৈ এইখিনি মই তাত মিক্স কৰি দিম আৰু এনেদৰে মিহলি কৰি দি তাত মই এৰুৱাই লোৱা নৰসিংহ পাতকেইটাও মই তাত মিহলি কৰি দিছোঁ। গোটেইখিনি মিহলি কৰি দি এখন চামুচৰ সহায়ত মই তাক ভালদৰে গোটেইখিনি মিহলি কৰি ল'ম। মোৰ মিহলি কৰা হৈ গ'ল। এটা কেৰাহী পাতি দিছোঁ। কেৰাহীটোত সৰিয়হৰ তেল দিছোঁ। তেলখিনি হাই ফ্লেমত গৰম হ'বলৈ দিছোঁ। এতিয়া তাত এটা এটাকৈ এখন চামুচৰ সহায়ত এনেদৰে দি যাম। ভেদাইলতা শৰীৰৰ কাৰণে সুস্বাস্থ্য কৰ। আমি সকলোৱে ভেদাইলতাৰ পাত মাজে সময়ে খাই থাকিব লাগে। ভেদাইলতা খোৱা বহু ধৰণৰ ৰেচিপি আছে, মই মাজে সময়ে আপোনালোকৰ ওচৰত লৈ আহিম এনেধৰণৰ ৰেচিপি। মই কি ধৰণে মই ভেদাইলতাৰ পাত আমি ৰেচিপি হিচাপে ব্যৱহাৰ কৰি খাই থাকোঁ আপোনালোকৰ ওচৰত মই মাজে মাজে লৈ আহিম। আপোনালোকৰ খাই যদি এই ৰেচিপিকেইটা ভাল লাগে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব নাপাহৰিব। মাজে মাজে জুইটো কমাই লৈ ওলট পালটকৈ লাৰি দিব লাগে। যেতিয়ালৈকে মচমচীয়া নহয় তেতিয়ালৈকে এনেকুৱাকৈ ভাজি থাকিব লাগে। এতিয়া আন এটি ৰেচিপিলৈ আহোঁ। মই কেইটামান ভেন্দি চাফাকৈ ধুই লৈছোঁ। ভেন্দিকেইটা মই দীঘলকৈ মাজেৰে ফালি লৈছোঁ। ভেন্দিকেইটা মোৰ কাটি লোৱা হৈ গ'ল। এতিয়া মই তাত পিচি লোৱা আদা নহৰু গুড়ি অলপ দি দিছোঁ। ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু তাত হালধি গুড়ি এচিকুইটমান দিছোঁ, জলকীয়া গুড়ি দিছোঁ আৰু লগতে মই গৰম মছলা অলপ অকণমান দি দিছোঁ। আৰু ঘৰতে খুন্দি লোৱা চাউলৰ গুড়ি আছিল, দুচামুচ মই চাউলৰ গুড়ি দিছোঁ আৰু গোটেইখিনি ভালদৰে মিহলি কৰি লৈ লৈছোঁ।
এতিয়া মই পকৰি বনোৱা কেৰাহীটোতে যিখিনি তেল আছিল সেই তেলখিনিতে মই এই ভেন্দি কেইটুকুৰা মই কাটি দিছোঁ। ল' ফ্লেমত ভেন্দিখিনিও মই মচমচীয়া হোৱালৈকে মই ভাজি থাকিম। আপোনালোকে যদি এনেদৰে খাই খোৱা নাই বনাই খাই চাবচোন। বিশেষকৈ সৰু ল'ৰা ছোৱালী এই দুটা ৰেচিপি খুবেই ভাল পায়। মোৰ দুয়োখিনি এনেদৰে ভজা হৈ গ'ল। দেখিবলৈ কিন্তু ক'লা হয় ভেদাইলতাৰ পকৰিখিনি, কিন্তু খাবলৈ খুবেই টেষ্টি হয়। যিসকলে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকলৈ মোৰ ধন্যবাদ থাকিল।